হেল্ল' নমস্কাৰ, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আশা কৰোঁ সকলো ভালে আছে, বৰ্তমান আমাৰো ভাল। আজি আহিছোঁ টিপং চাৰিআলিলৈ, ভিডিঅ' এটা বনাম বুলিয়ে আহিছিলোঁ। মোৰ বেকগ্ৰাউণ্ডত ছাউণ্ড শুনি আছে, আপোনালোকে নিশ্চয় শুনিছে, পূৰা হৰহৰাই আছে। এয়া পানীৰে ছাউণ্ড হয়, শুনাই দিছোঁ, চাই দেখুৱাই দিছোঁ, ৰ'ব। ইমানেই পানীৰ সোঁত, একদম ওচৰলৈ যাবলৈ ভয় লাগিছে মোৰ ভিডিঅ' কৰিবলৈ কাৰণে। এনেকুৱা হৰহৰাই আছে, দেখিছেনে পানীৰ মাত। এইফালে চাওক পানীৰ সোঁত কিমান। দেখিছেনে পানীৰ সোঁত কিমান, এনেকৈ আহি এইপিনে গৈছে পানীখিনি। এইফালে আমাৰ এখেত ৰখি আছে, দেখিছে পানীৰ সোঁত কিমান, একদম ঠেলা মাৰি লৈ যাব, ৰখি দিলে মানে পানীখিনি। বৰ্তমান আপোনালোকে শুনিছেই চাগে, নিউজ আছে যে দেখিছেই হ'বলা, টিপং তালি এটা পুৰণি কয়েল মাইনিঙত বোলে জুই লাগিছে। সেই তালেই যাবলৈ চেষ্টা কৰিম। জুইকুৰা জ্বলি আছে নে নাই এতিয়ালৈকে সেইটোতো আমি গম নাপাওঁ, কাৰণ আমি অহাও এতিয়া বহুত দিন হ'ল, জুই লগা বহুত দিন হ'ল, আৰু ইমান দিনৰ পৰা বৰষুণো দি আছিলে, সেইকাৰণে আহিবও পৰা নাছিলোঁ। আজি গৈ পিনে তাৰে পৰিৱেশটো চাব চেষ্টা কৰিম, যদি পাৰ্মিশ্যন দিয়ে তেতিয়াহ'লে যাম আৰু। শুনিছোঁ বোলে পাৰ্মিশ্যন নিদিয়ে পটককৈ, সেইটো চেষ্টা কৰিম যাবলৈ আৰু, আগলৈ চাই থাকক। এতিয়া আমি এতিয়া গৈ আছোঁ টিপং চাৰিআলিলৈ বুলি, দুইটা স্কুটি লৈয়ে গৈছোঁ, বেটিক স্কুলত থৈ মেলি আহি আমি ডাইৰেক্ট গৈছোঁ ভিডিঅ' বনাম বুলিয়ে। চাওকচোন ৰাস্তাটোৰ অৱস্থা কি, আগতে ঠিক আছিলে, যেতিয়া কল ইণ্ডিয়া আছিলে তো কল ইণ্ডিয়া ৰাস্তাই আছিলে, তেতিয়াৰপৰা কল ইণ্ডিয়া গুচি গ'ল, ৰাস্তাটো বহুত বেয়া হৈ গ'ল। এইফালে অ'টো গৈছে, দেখিছে ইমানেই বেয়া ৰাস্তাটো, বেছিকৈ যদি বৰষুণ দি দিয়ে, বেছিকৈ বাৰিষা কালত মানে বৰষুণ দি যদি দি দিয়ে, ইমান ডাঙৰ ডাঙৰ গাড়ীতে পানীতে ক্ষতি হৈ থাকে, গম নাপায় হৈ যায় তাৰপৰা পানী, মানে ইমান গাঁত হৈ আছে পানীখিনি। আৰু যেতিয়া ৰ'দ দিয়ে, ধূলিয়ে ইমান ধুমলি, কুঁৱলি কেনেকুৱা হয়, সেনেকুৱা ধূলি হৈ যায় মানে, ইফালৰ পৰা সিফালৰ গাড়ীখন দেখি নাপায়, দুৰ্ঘটনা হোৱাৰ কাৰণে মানে বহুত ধূলি থাকে। ইমান ইয়াৰ ভিতৰতো কেইবাখনো গাঁও আছে, ল'ৰা ছোৱালী স্কুল চিস্কুল যাবলৈ মেলিবলৈ ইমান বহুত কষ্ট হয়, বাৰিষা দিনত হ'লেও কষ্ট হ'ব, শুকান দিনেও কষ্ট হয়। বাকী কথাখিনি এতিয়া এখেতে ক'ব, মই বৰ বিশেষকৈ নাজানিম, চাই থাকক মানে ভিডিঅ'টো আগলৈকে। আমি খানাই পালোঁগৈ এতিয়া, আগতে কয় ইণ্ডিয়া যিমান মাইনিং আছিলে, মাইনিং কৰিব পৰা সৰু সৰু ট্ৰেইনে মানে কয়লাখিনি টানি টানি আনি এডোখৰ জেগাতে জমা কৰিছিলে, যি এডোখৰ জেগাৰ নাম ভালাই পৰিলে, তেনেকৈ কয়লাখিনি কোনখন ট্ৰেইনে কেনেকৈ আনিছিলে তাৰ কেইখনমান ফটো মই আপোনালোকক আগতে লগাই দিম, তেতিয়াহ'লে চাই থাকিম। এই এনেকুৱা ট্ৰেইনৰ দবাবোৰ, সেই ইঞ্জিনটো আছিলে আগতে ট্ৰেইনৰ, ট্ৰেইনবোৰে এনেকৈ কয়লাৰ বগীবোৰত কয়লা টানি টানি বাহিৰলৈ উলিয়াই লৈ আনিছিলে। এয়া আমি পালোহি এতিয়া টিপং চাৰিআলিলৈ সোমাই যোৱা গেটখন, এইখনে হৈছে নতুনকৈ বনাইছে গেটখন, আগতে নাছিলে, এতিয়া কয়েল ইণ্ডিয়া যোৱাৰ পিছত এই গেটখন বনাইছে। এতিয়া আমি চাৰিআলিলৈ সোমাই গৈ আছোঁ। এইডোখৰ ৰাস্তাটো অলপ পাহাৰীয়া হয়, অকণমান ডাউন আছে, এই তলৰ ল'ৰা ছোৱালীবোৰ স্কুলৰ ল'ৰা ছোৱালীবোৰ চবচোন কেনেকৈ খেলি খেলি চাইকেল ইমান কষ্ট কৰি ওপৰলৈ উঠি আহি আছে। এই আমি এতিয়া চাৰিআলি পাইছোঁহি, ইয়াত যিমান আপোনালোকে মানুহৰ ঘৰ দেখিছে, এতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্টে এওঁলোকক নটিচ দিছে যে এই জেগাবোৰ খালী কৰি দিব লাগে। এতিয়া ইয়াত ইমান মানুহৰ ঘৰ আছে, এই মানুহবোৰক যদি এতিয়া উচ্ছেদ কৰি দিয়ে, ভাবিবলগীয়া কথা যে মানুহবোৰ এতিয়া ক'লৈ যাবগৈ, পটককৈ এটি 40-50 বছৰৰ পৰা ইয়াত থাকি অহা, পটককৈ এতিয়া যদি যাবলৈ কয় তেওঁলোকে ঘৰ বাৰীবোৰ এৰি ক'লৈ যাব পাৰে, এইবোৰ ভাবিবলগীয়া কথা। চৰকাৰে অলপ এইবোৰ কথা অলপ ভাবি চিন্তিহে মানুহক ঘৰৰ পৰা ওলাই যাবলৈ নটিচ এখন দিব লাগে মানুহলৈ। আৰু ইয়াৰ পৰিৱেশটো চাওকচোন কিমান ধুনীয়া, পাহাৰীয়া পৰিৱেশ, বহুত মানে আপোনাৰ গৰম দিনতো ইয়াত মানে গৰম নিচিনা অনুভৱ নহয়, পুৰা ঠাণ্ডা হৈ থাকে পৰিৱেশডোখৰ, চাৰিওপিনে পাহাৰ, মাজতে ছাইডৰ পৰা এখন নদীও গৈ আছে, বহুত ধুনীয়া আৰু পৰিৱেশটো। সেয়া আমি আহি পিনে তালি পালোহি, এইডোখৰ পৰা অকণমান আগলৈ গৈয়ে জুইকুৰা লাগিছিলে, কিন্তু এতিয়া আগলৈ যাব নোৱাৰি, ৰাস্তাটো বহুতেই বেয়া হৈ আছে আৰু মানুহৰ আগলৈ যাব দিয়া নাই কাকো। সেই আপোনাৰ মোৰ লগৰ এজনে কৰা ভিডিঅ' এটা আছিলে মোৰ লগত, মই সেই ভিডিঅ'টোৱে আপোনালোকক দেখুৱাই দিম। আৰু এই জেগাবোৰ আগতে বহুত ধুনীয়া আছে, কেনেকুৱা আছিলে মই আপোনালোকক ফটো কিছুমান দেখুৱাই দিম, চাই থাকক। এইয়া চাওক জুই লাগি আছিলে, কিমান ডাঙৰকৈ জুই লাগিছিলে, এই ৰঙাকৈ মাৰ্ক কৰি দিছোঁ যে এইটো আগৰ দিনৰ এটা আণ্ডাৰগ্ৰাউণ্ড মাইনিং আছিলে, আগতে এই জেগাডোখৰ এনেকুৱা আছিলে। চাওকচোন কয়েল ইণ্ডিয়া যোৱাৰ পিছত কিমান পৰিৱৰ্তন, কেনেকুৱা হৈ গ'ল জেগাডোখৰ, আগৰ ফটোবোৰ দেখিলে মানে একদম কিবা বেলেগেই লাগে। এইবোৰ জেগাবোৰ চাওকচোন আগতে কেনেকুৱা আছিলে, এই আগতে এনেকৈ ট্ৰেইনবোৰত
ট্ৰেইনৰ ইঞ্জিন আছিলে, এইবোৰ এইবোৰত কয়লা টানিছিলে, এইবোৰ চব কয়লা বজাৰৰ মাজে মাজে কয়লা টানি টানি লৈ গৈছিলে ইঞ্জিনত, এইবোৰ চব এইবোৰ ইঞ্জিন কয়লাৰ। আমি আহি পাই গ'লোঁ ঘৰ, এতিয়া চালি গৈ কিনে ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব, চব ক'লেই আমাৰ এখেতে চালিৰ বিষয়ে। আগতে যেতিয়া গৈছিলোঁ মানে তালি আজিৰ পৰা 5-6 বছৰ আগতে, তাৰ জেগাডোখৰ বহুত বেলেগ আছিলে, কিন্তু এতিয়া চাই চাই গৈ পিনে জেগাডোখৰ কলিতিয়া যেতিয়া একেবাৰে গুচি গ'লগৈ, জেগাডোখৰ একদম বহুতে পৰিৱৰ্তন। আগতে আমি ফুৰিব গৈছিলোঁ তাত বহুত মানুহ, আচলতে এতিয়াও যায় ফটো মাৰিবলৈ কাৰণে, এতিয়াও নোযোৱা নহয় মানুহ, কিন্তু বহুত কম যায় আগতকৈ, আগতে বহুত বেছি মানুহ গৈছে, বহুত মানুহ এতিয়া নাযায় মোটামুটি। ঝুলনা দলংখন আছিলে, ঝুলনা দলংখন নাই এতিয়া, ঝুলনা দলংখনৰ কাৰণে এতিয়া মানুহ যায় অকল ফটো মাৰিবলৈ কাৰণে। নাই ন, ঝুলনা দলংখন আছে, ঝুলনা দলং আছে, নাই ভাঙি পেলালে ঝুলনা দলং, নাই ভাঙি পেলালে ঝুলনা দলংখন, নাই চিৰি এটা আছিলে, চিৰিৰ পৰা ওপৰলৈ উঠি গৈ তাৰ কলিনাৰে ৱাটাৰ ছাপ্লাই এটা আছিলে, সেইবোৰ চব নাই এতিয়া, জংঘল হৈ গ'ল। এতিয়া ক'ব গ'লেও মানে কিবা একদম হাবি বননিত সোমাই থকা নিচিনাহে লাগে। সেয়াই আছিল ভিডিঅ'টো, ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ প্লিজ কমেণ্ট কৰি, প্লিজ কমেণ্ট কৰি এটা কমেণ্ট দি দিব মুঠতে আৰু কি ওলাইছে ওলাইছে। আজিলৈ ভিডিঅ'টো ইমানেই আছিল, যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ অন্য এটি ভিডিঅ'ৰ সৈতে আকৌ লগ পাম, আজিলৈ আহিলোঁ দেই, ধন্যবাদ।